বস্তুটো এনেকুৱা তাকে আমি ক্লাৰিফাই কৰি দিব বিচাৰিছোঁ। সেইটো হ'ল যে নবনীল বৰুৱা, ডক্টৰ নবনীল বৰুৱা মোক ফোন কৰাটো হয় 4 তাৰিখৰ দিনা তেখেতে এটা টেক্সট SMS কৰিছিলে মোলৈ, কিবা বিশেষ কথা আছে, মই চাব নোৱাৰিলোঁ বহুত দেৰি, পিছত কথা পতা হ'ল। তেতিয়া তেখেতে মোক ক'লে যে এই ছোৱালীজনীৰ কথা ক'লে এনেকৈ হ'ল, আমাৰ ইয়াত এডমিশ্যন লৈছে আৰু মোৰ তত্ত্বাৱধানতে বৰ্তমান আছে, আপোনালোকে তেওঁক এৰেষ্ট কৰিব নেকি সেইবুলি সুধিছিলে। তেতিয়া মই স্পষ্ট ভাষাত কওঁ, হয় তেওঁক এৰেষ্ট কৰিম, কাৰণ আমাৰ পুলিচৰ নিম্নবৰ্গৰ কিছুমান মানুহৰ দোষৰ কাৰণে এই মানে তেওঁ ওলাই যাব পাৰিলে, গতিকে ডেফিনেটলি আমি তেওঁক এৰেষ্ট কৰিবলৈ গৈ আছোঁ। তেতিয়া মোক তেওঁ ক'লে যে এটা কথা, তেখেতৰ অলপ ছেল্ফ হাৰ্ম টেণ্ডেঞ্চি আছে, ছুইচাইডেল টেণ্ডেঞ্চি আছে, গতিকে আপোনালোকে কাইণ্ডলি এই এৰেষ্ট কৰিলেও যাতে সাৱধানতাখিনি লয়। আমি তেতিয়া মই কওঁ যে সেইটো কৰা হ'ব, কিবা ICU-ত থৈছে নে ক'ত থৈছে, কেনেকুৱা কৰিছে, সেইবিলাকৰ বিষয়ে আমাৰ আলোচনা হোৱা নাই, কেৱল সেইখিনি কথা পতা হৈছে। আৰু তাকে লৈ পেলাই মই সেইদিনা আহি পেলাই আমাৰ স্পেচিয়েল ডিজি ল' এণ্ড অৰ্ডাৰৰ লগত আলোচনা কৰিছিলোঁ, কৰি পেলাই আমি কৈছোঁ যে এনেকৈ ধৰণৰ ফোন আহিছে আৰু এই ধৰণৰ ছেল্ফ হাৰ্মৰ কথা কোৱা হৈছে। তাৰপিছত আমি যিখিনি শুধৰণি কৰিবলগীয়া আছিলে পুলিচৰ আৰম্ভণি পৰ্যায়ত যিখিনি ভুল আছিলে সেইখিনি সন্দৰ্ভত শুধৰণি কৰিবলগীয়া ব্যৱস্থাখিনিৰ কথা আমি পাতিছিলোঁ। আৰু পিছত মই চিটি পুলিচৰ বিভিন্ন বৰ্গৰ বিষয়াক কৈছিলোঁ, আমি দিহা দিছিলোঁ। এই সন্দৰ্ভত মই এইটোও ক'ব বিচাৰোঁ যে সেইদিনা 2 অক্টোবৰ দিনাই আমি গম নাপাওঁ, আচলতে অসমত বহুত এক্সিডেণ্ট হৈ থাকে, এইটো DGP-ৰ বা স্পেচিয়েল DGP-ৰ বা ছিনিয়ৰ লেভেলে সকলো এক্সিডেণ্টৰ কেছ নেচায়, সেইখিনি জিলা ভিত্তিক মানে বিভিন্ন অঞ্চল ভিত্তিক পুলিচ বিষয়াসকলে সেইখিনি চায়। কিন্তু মই ফ্ৰেংকলি কৈছোঁ, ঘৰত গৈ পেলাইহে গম পাইছোঁ কথাটো। তেতিয়া মই এজন জ্যেষ্ঠ বিষয়াক ফোন কৰিছোঁ চিটি পুলিচৰ, কৰি পেলাই অকণমান ভৰ্ৎসনা কৰিছোঁ মই যে এইটো কথা কিয় কোৱা হোৱা নাই, কাৰণ মানুহৰ গাৰ ওপৰেদি গাড়ী চলাই দিছে, এনেকুৱা ধৰণৰ বস্তুটো, এইটো কেনেকুৱা হৈছে, ইমিডিয়েটলি কালপেবল হোমিচাইড নট এমাউণ্টিং টু মাৰ্ডাৰ এগেইনষ্ট দি কেছ ল'ব লাগে, মই ছেকশ্যনটোও কৈ দিছোঁ। আৰু কৈ পেলাই তেওঁক কৈছোঁ ইমিডিয়েটলি ভালকৈ ছুপাৰভাইজ কৰিব লাগে ইত্যাদি কথা কৈ মই থৈ দিছোঁ। কিন্তু যেতিয়া দেখিলোঁ এইটো হোৱা নাই মই কোৱা মতে, পিছত যেতিয়া মই লক্ষ্য কৰিলোঁ যে এইটো নকৰিলে, তেতিয়া মই এটা এক্সপ্লেনেশ্যন কল কৰি পেলাই চিঠি লিখিছোঁ সেই বিশেষ বিষয়াজনক, আৰু তেওঁ উত্তৰ দিছে। আৰু উত্তৰটো আমি জেনেৰেলি ছেটিছফেক্টৰী পাইছোঁ, কাৰণ সেই বিষয়াজন খুব বেছিকৈ ব্যস্ত আছিলে, এইটো আচলতে জনা বুজা কথা, গতিকে ডেফিনেটলি পুলিচৰ যিসকলে এইটো হেণ্ডেল কৰিছিলে তেওঁলোকে আৰম্ভণিতে ভুল কৰিছিলে, সেইকাৰণে ভুলৰ যিখিনি শাস্তিমূলক ব্যৱস্থা সেইখিনি প্ৰচেছ হৈ আছে। গতিকে মই মাননীয় সংবাদ মাধ্যমৰ বন্ধুসকলক অনুৰোধ কৰিম যাতে অকণমান সাৱধান যাতে হয়, কাৰণ এটা ভুল প্ৰক্ষেপণে, এটা বাতৰিৰ ভুল প্ৰক্ষেপণে এটা ছিষ্টেমক কালিমা সানি দিব পাৰে আৰু জনসমাজত জনমানসত এনেকুৱা এটা ভাৱৰ সৃষ্টি কৰিব পাৰে, কিবা নেগেটিভ চিন্তা এটাৰ সৃষ্টি কৰিব পাৰে, যিটোৱে আমাৰ সমাজৰ কাৰণে ডেফিনেটলি উপকাৰ নহয়। আৰু লগতে এইটো মই ক'ব বিচাৰোঁ, আমি আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে ড্ৰাগৰ বিৰুদ্ধে হওক, দালালিৰ বিৰুদ্ধে হওক, বিভিন্ন অপৰাধমূলক কাৰবাৰৰ বিৰুদ্ধে হওক, চিণ্ডিকেট টিণ্ডিকেট টাইপৰ কথাবিলাকৰ বিষয়ে হওক, ঠগি পেলাই চাকৰি লোৱা ধৰণৰ কথাবিলাকে হওক, এইবিলাকৰ বিৰুদ্ধে আমাৰ খুব তীব্ৰ ধৰণৰ ব্যৱস্থা চলি আছে।